এই কেনেকো আপুনি থাকোতে মই কিয় চিন্তা কৰিব লাগে? মই এটা বৰ ডাঙৰ ভুল কৰিলোঁ আগৰলা চাহাব। তেনেকুৱা এটা ভুলে আপোনাৰ একো নোকচান কৰিব নোৱাৰে দুৱাৰা চাহাব। দুটা পেগ আৰু লৈ ল'লে চব পৰেচানী দূৰ ভাগি যাব। মাৰি দিয়ক ফটাফট। আপুনি আহিলে ভালেই হ'ল। কথা এষাৰ সুধিবলগীয়া আছিল। কি কথানো? ছোৱালী এম এ পাছ কৰিলে, বিয়াৰ কথা নেভাবে জানো? তাই বিয়াৰ কথা ভাবিব হলেইনে? কি যে কয়, ছোৱালীক এঘৰলৈ উলিয়াই নিদি ঘৰতে বুঢ়ী কৰি ৰাখিব নেকি? মইনো তেনেকে কেতিয়া ভাবিলোহে। এই ৰবাচোন, এই তাইৰ কাৰণে ল'ৰা এটা ৰাস্তাত ৰৈ আছে নেকি যে মই গৈ পেলাই ধৰি লৈ আহিমগৈ? সেইটোতো ময়ো বুজি পাওঁ, কিন্তু বুজিয়েই যেতিয়া পোৱা, ইয়াত আকৌ কিন্তুটো ক'ৰ পৰা আহিলে? নহয় মানে, মিমুৱে কৈছিল তাইৰ বিষয়ে কথা পাতিবলৈ আমাৰ ঘৰলৈ হেনো এঘৰ মানুহ আহিব। কি যে অবান্তৰ কথাবিলাক কোৱা! এই চিনিও নেপাওঁ জানিও নেপাওঁ, ল'ৰাই বা কি কৰে, ঘৰখন বা কেনেকুৱা, এইবোৰ কথাটো জানিব লাগিব। তোমালোকে কি ভাবি যে কথাবিলাক চিন্তা কৰা, একমাত্ৰ ভগৱানহে জানে। আপুনি মোৰ কথা শুনিলেহে মিমুৰ মুখেৰে যিখিনি গম পাইছোঁ মই ক'ব পাৰিম। আপোনালৈ ভয় কৰিহে কথাষাৰ কোৱা নাছিলোঁ। ল'ৰাজনে মিমুক লগ পাই মাককো দেখুৱালে হেনো। মিমুৰ সন্মতি বিচৰাত মিমুৱে আমাৰ ঘৰৰ সৈতে কথা পতাৰ কথা ক'লে। অ' কথা গৈ তেনেহ'লে সেইখিনি পালেগৈ। পিছে সেই মিৰ দৰে নহয়তো? নহয় নহয়, নহয় কাৰণেতো আমাৰ ঘৰলৈ আহিব বিচাৰিছে। গোসাঁই পৰিয়াল, দুজন ল'ৰা আৰু মাক। ল'ৰাজন হেনো ACS অফিচাৰ, মাকৰ পচন্দ হৈছে। হেৰা, মিমুৰ বা পচন্দ আছেনে নাই? তাইৰ জানো পচন্দ অপচন্দৰ কথা আছে। হৈছে চাগে, সেইকাৰণেহে মোক কৈছে। আমাৰ পচন্দ নহ'লে তাইৰ হেনো ক'বলগীয়া একো নাই। কেতিয়াকৈ আহিব বিচাৰিছে? পৰহিলৈ আহিব বোলে। আপুনি বা কি কয়? মানুহ এঘৰ আহিব বুলি এই মাত্ৰ খবৰ দিলে। হয় নেকি? আমাৰ লক্ষ্মী ছোৱালীক চাবলৈ মানুহ আহিব, তেখেতসকলৰ ঘৰ ক'ত, ল'ৰাই কি কৰে? ঘৰ গুৱাহাটীতে। ল'ৰায়ো ভাল চাকৰি কৰে, গোসাঁই পৰিয়ালৰ। নামটো প্ৰশান্ত গোস্বামী, মাক আৰু দুজন ল'ৰা। এক চাবলৈ মানে পচন্দ কৰাজন ডাঙৰ। অ' ল'ৰাই তেনেহ'লে ছোৱালীক আগতে লগ পাইছে? অকল ল'ৰাই নহয়, মাকেও পাইছে। মাত্ৰ ঘৰৰ লগত পৰিচয় আৰু মতামত ল'বলৈহে আহিব। সেইটোতো ভালেই কথা। আমাৰ মিমুক এবাৰ লগ পালে কোনেনো নাকচ কৰিব? কিন্তু সকলো কথা ভাবি চিন্তি আগবাঢ়িবা, নহ'লে বিপদত পৰিবা। সেইবাবে তোমালোকৰ ওচৰলৈ আহিছোঁ। নৱ আৰু বৰমায়ে এই ক্ষেত্ৰত আগভাগ ল'ব লাগিব। এইটো মোৰ কথা নহয়, তোমালোকৰ লক্ষ্মীৰ কথাহে। তোমালোক নাহিলে বোলে তাই হা না একোৱেই নকয়। তাই সঁচাকৈয়ে লক্ষ্মী যে লক্ষ্মী। কেতিয়াকৈ আহিব তেখেতসকল? কাইলৈ আবেলি মানে পোৱাহি কথা। এতিয়া মই কি কৰোঁ একো ধৰিবই পৰা নাই। হেৰা, আমিবোৰ কিয় আছোঁ? এতিয়াহে মোৰ চিন্তা কমিল, বুজিছা? দাদা, মই আহোঁ, নৱ কিন্তু খবৰটো দিব। হ'ব হ'ব, যোৱা, জুম নামেৰে কামত লাগে, যোৱা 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 যোৱা। তই যদি আজি আমাৰ কথামতে চলিলিহেঁতেন, তোৰ বিয়াখনো আমি ধুমধামেৰে পাতিলো হয়। নাই নাই, এই মোৰ কি হৈছে? মই কিয় এনেকে ভাবিছো?
নাই নাই মই দুর্বল নহয় আর সমাজের আগত মুখ দেখাম কেনে কই নাই এ তোমার কি এ নকুল বড়াক তুমি তিনি ঘন্টা ধরে ইয়াত ঠিয় করা রাখিলা কি মোহিনী শক্তি আছে তোমার গাত সেইটো আপুনিহে জানিব মই কেনেকৈ জানিম কিন্তু দেরি করার কারণে মোৰ সঁচাকৈ বেয়া লাগিছে বিশ্বাস কৰক বিশ্বাস নকৰি আৰু উপায় আছেনে নাই কিন্তু আপুনিটো সেইটোকে কৰিলে কি কলাহে মই দেখোন ধৰিবই নোৱাৰিলোঁ আপুনি যে মোক এতিয়াও বিশ্বাসত ল'ব পৰা নাই সেইটোকে কৈছিলোঁ মই তোমাক বিশ্বাসত ল'ব পৰা নাই কি কোৱাহে কিনো মিছা কথাটো ক'লো নহলে ন ইমান দিনে আপুনি অতুল দত্তলৈ ফোন এটা নকৰাকৈ থাকেনে অ' মাই গড পাহৰি আছিলোঁ ইমান দিনে বিশ্বাস কৰা নকৰোঁ কিয় কৰিম আপোনাক কওঁতে কওঁতে এ পি এছ চি পৰীক্ষালৈ এসপ্তাহো নাই পাওঁ নাপাওঁ সেইবোৰ চিন্তা বাদ দিছোঁ এতিয়া পৰীক্ষাটোৱে দিওঁ আৰু যেনে তেনে যেনে তেনে কি ভালকৈ দিয়া মই কৈছোঁ নহয় তুমি এ পি এছ চি পালাই ৰ'বা মই ফোন এটা কৰি দিছোঁ তুমিহে নাজানা মই তোমাৰ কথা দত্তৰ আগত কৈ দিছোঁ কাইলৈ তোমাৰ কাৰণে এটা এপইণ্টমেণ্ট লৈ লওঁ ৰ'বা যা সেৱা এটা কৰগৈ যা আকৌ হেল্ল' হেল্ল' দত্ত ক'ত আছে আপুনি সমষ্টি নে গুৱাহাটীত নহয় নহয় দত্ত মই কৈছোঁ দত্ত মই যে আপোনাক কৈছিলোঁ এ পি এছ চিৰ কেণ্ডিডেট এগৰাকীৰ কথা হয় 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 অঁ তাকেই কাইলৈ আপোনাৰ তাত পঠাই দিম আপুনি কিবা সময় এটা দিয়ক কি ক'লে আবেলি কাইলৈ 3 বজাত ঠিক আছে ঠিক আছে ঠিক আছে শুনক দত্ত ছোৱালীজনীৰ নামটো অলকানন্দা আপুনি গেটত কৈ ৰাখিব আপুনি নিজেও মনত ৰাখিব ঠিক আছে ঠিক আছে ঠিক আছে মই তেওঁক পঠাই দিম বাৰু চাব আৰু মোৰ একেবাৰে নিজৰ মানুহ ঠিক আছে থৈছোঁ থৈছোঁ গুড নাইট গুড নাইট হলটো এতিয়া হেপি হেপি এতিয়া লৈ আহিবলগীয়া হ'ল তোমাৰ ভাই এজন আছিল নহয় আছে বেংগালোৰত থাকে ডক্টৰ জয়ন্ত গোস্বামী অঁ তাৰমানে বৰ্তমান তোমালোক দুজনহে হয় মোৰ অফিচত দেৰি হ'লে মাৰ বৰ অসুবিধা হয় তেনেহ'লে শুভ কামটো সোনকালে কৰিব লাগে নে কি কোৱা নীৰেণ সেৱা এটা কৰগৈ যা আকৌ অলকানন্দা সঁচাই ধুনী পিছে পৰীক্ষা পালেহিয়ে নহয় কেইদিনমান আগতে কোৱাহেঁতেন ভাল আছিল তথাপিও আপুনি তেনেকৈ ক'লেই নহ'ব নহয় আপোনালোকে কোনে ক'ত কি কৰিছে এইবোৰৰ বিষয়ে মই নাজানো বুলি ভাবিছে নেকি মই আৰু কোনো কথাই নুশুনো আপুনি সোনকালে টকাখিনি দিয়াৰ ব্যৱস্থা কৰক ইমিডিয়েট নহলে কথা বেয়া হ'ব কিন্তু
অলপ বহিব লগা হল, বেয়া নাপাব দেই। নাই নাই, কিয় বেয়া পাম বাৰু? এপিএসসি নহয় জানো? হয় স্যার। নকুল বৰাই কথাটো কৈছিল, তোমাৰ তুমি বুলিয়ে কৈছো দেই। প্লিজ স্যার, তুমি বুলিয়ে কব। আচ্ছা, তোমাৰ নামটো কি আছিল? অলকানন্দা। ধুনীয়া নাম হে, অলকানন্দা, সঁচাই ধুনীয়া। পিছে পৰীক্ষা পালেহিয়ে নহয়, কেইদিনমান আগতে কোৱাহেঁতেন ভাল আছিল। তথাপিও কি কৰিব পাৰোঁ চাওঁ বাৰু। এনে প্ৰিলিমিনেৰীত কেনেকুৱা হৈছে? ভালেই ছাৰ, ইয়াতে মোৰ ডিটেইলছবোৰ আছে ছাৰ। হ'ব, পৰীক্ষাটো দিয়াচোন বাৰু, মাজে মাজে খবৰ কৰি থাকিবা। মোৰ ফোন নাম্বাৰটো আছে নহয় তোমাৰ? নাই ছাৰ। লৈ লোৱা, 9864068484। অ'কে। অকল কাম বুলিয়ে নহয়, তুমি এনেও মোক ফোন কৰিব পাৰিবা। তোমাৰ ফোন নাম্বাৰটো মোক দিবা নেকি? মই ৰিং কৰি দিছোঁ, আপুনি ছেভ কৰি ল'ব পাৰে।